MK Jewelry নামেই যাৰ পৰিচয় জৰহাট চহৰত নকৈ সংযোজন ঘটিল এখনি অত্যাধুনিক চালে চকুৰুৱা অভিজিত কোনৰূপৰ গহনাৰ ব্যৱসায়িক প্ৰতিষ্ঠান MK Jewelry MK Jewelry উপলব্ধ আপোনালোকৰ মন পছন্দৰ অত্যাধুনিক ডিজাইনৰ গহনা গাঠৰি গতিকে আজি আহক আপোনালোকৰ আপোন জুৱেলাৰী MK Jewelry লৈ আৰু নিৰ্ভয়ে লৈ যাওক আপোনালোকৰ মন পছন্দৰ কোনৰূপ হীৰাৰ অলংকাৰসমূহ নিৰ্ভয়ে উচিত মূল্যত আমাৰ ঠিকনা ৰূপহিয়ালি ষ্টুডেণ্ট গেলেৰীৰ কাষত যোৰহাট নমস্কাৰ নিউজ নাৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই মাইনা চাওঁহক কি আছে আজি আমাৰ সংবাদত যোৰহাট জিলাৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত অনুষ্ঠিত হোৱা ৰঙালী বিহু সন্মিলনৰ সফল সামৰণি নিউজ নাৱৰ এক ৰিপৰ্ট যোৰহাটৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ দ্বিতীয় দিনা তথা অন্তিম দিনা কাৰ্যসূচীৰ অংশ হিচাপে সাংস্কৃতিক সন্ধ্যা অনুষ্ঠান সংগীত পৰিৱেশন কৰে জনপ্ৰিয় শিল্পী কুসুম কৈলাসে অনুষ্ঠানটি আগ ধৰে জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীয়ে অনুষ্ঠানৰ আৰম্ভণিতে নকছাৰীৰ তলতলি গাঁৱৰ তলতলি বিহু ঢোলবাই ঢুলীয়া মহিলা হুঁচৰি দলৰ দ্বাৰা বিহু পৰিৱেশন কৰে অনুষ্ঠানত অভিনেত্ৰী নিশিতা গোস্বামী আৰু কুসুম কৈলাসক সম্বৰ্ধনা জনোৱা হয় লগতে কৰ্মকৰ্তাসকলে সভাপতি শান্তনু পূজাৰী আৰু মুখ্য ব্যৱস্থাপক সিদ্ধাংকু অংকুৰ বৰুৱাক সম্বৰ্ধনা জ্ঞাপন কৰে সীমন্ত মাধৱ বৰুৱা ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট